यात्रीगण कृपया ध्यान देंगे, हम एक नए सफर की ओर जा रहे हैं। हेलो नमस्कार बंधु अकल की खबर अपना लोगर आज माने बहुत दिनों मुरत उलाय आहिलु अल फ्रेम बोली আছো ট্ৰেইনত আৰু এতিয়া পাইছোঁ এয়া ৰঙিয়া ষ্টেচনৰ পৰা চিধা চিধি এতিয়া আমি পাই গ'লোহি গুৱাহাটী আৰু গুৱাহাটীৰ পৰা এখন সৰু গাড়ী ভাড়ালৈ লৈ মানে আমি একদম চিধা গুচি আহিলোঁ এতিয়া শ্বিলঙলৈ বুলি। শ্বিলঙত আপোনালোকক কি কি দেখোঁ আপোনালোকক একদম সম্পূৰ্ণ দেখাম প্ৰথমৰ পৰা শেষলৈ। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক, ভিডিঅ'টোত লাইক এটা মাৰি দিয়ক আৰু বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি ইয়াত টিকেট চিকেট লৈ সোমাই আহিলোঁ। এইটো এটা আচলতে লেক হয় আৰু ইয়াতে মানে স্পীড বোট কিবা কিবি বহুত ধৰণৰ হেৰি আছে আৰু তাতে আপোনালোকে উঠিব পাৰিব আৰু তাৰ কাৰণে এটা এক্সট্ৰা টিকেট ল'ব লাগিব। চাৰে চাৰিশমান টকা আছিলে, মই দামটো পাহৰি গ'লোঁ আৰু ইয়াতে আহি পিনি এনেকৈ এইবিলাকত উঠিব পাৰিব। এই ভিডিঅ'টোত আজিলৈ ইমানেই আছিলে আৰু এতিয়া নেক্সট আমি যাম এটা ৱাটাৰফল চাবলৈ। ৱাটাৰফলৰ নাম হৈছে এলিফেণ্ট ফল আৰু তাতে আপোনালোকক গোটেইখিনি দেখাম ৱাটাৰফলটো কেনেকুৱা চব দেখাম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে ভিডিঅ'টো মই আপলোড কৰাৰ লগে লগে আপোনালোকে গম পাই যায়।